ছাত্ৰ সন্থাৰ যিটো ভূমিকা ভূমিকা মানে কালি যিটো আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিলে মই তেখেতসকলৰ আন্দোলনৰ কাৰ্যসূচীটো চালো চাই লৈ এইটো দুৰ্ভাগ্যজনক বুলি মই ভাবোঁ কাটো এটা সৰু সুৰা এনে কিবা কেন্দ্ৰীয় চৰকাৰে অসমৰ বিৰুদ্ধে কৰা সৰু বা ৰাজ্য চৰকাৰে অসমৰ জনগণৰ ওপৰত জাপি দিয়া কিবা এটা সৰু এনেকুৱা ধৰণৰ আইন নহয় কা এখন সংবিধান বিৰোধী আইন কা এখন সাম্প্ৰদায়িক আইন আৰু কা এখন অসমীয়া জাতি বিৰোধী আইন সেই কাৰ বিৰুদ্ধে লাখে লাখে মানুহ অসমৰ এইট্টি পাৰ্চেণ্ট মানুহে ঊনৈছ চনত আমি সকলোৱে প্ৰতিবাদ কৰিছিলোঁ এনেকুৱা ধৰণৰ প্ৰতিবাদ অসমত কেতিয়াও হোৱা নাছিলে ইমান সৰ্বাত্মক প্ৰতিবাদ তেনেকুৱা এখন ভয়ংকৰ আইন জাপি দিয়াৰ সময়ত সদৌ অসম ছাত্ৰ সন্থাই যিখন বলবৎ কৰিবলৈ লওঁতে সদৌ অসম ছাত্ৰ সন্থাই যিটো আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছে

বন্ধ কৰিব লাগে বলবৎকৰণ বন্ধ কৰিব লাগে ছুপ্ৰিম ক'ৰ্টত আমি সকলোৱে গোচৰ দি থৈছোঁ কিন্তু চুপ্ৰিম ক'ৰ্টত কেছ চলি থাকোঁতে আকৌ অসাংবিধানিকভাৱে বিজেপিয়ে বিজেপি চৰকাৰখনে বলবৎ কৰিব খুজিছে গতিকে তাৰ বিৰুদ্ধে সৰ্বাত্মক প্ৰতিবাদ হ'ব লাগিব কিন্তু সদৌ অসম ছাত্ৰ সন্থাই ক'ৰবাত জোৰ প্ৰচেচনৰ কথা কৈছে প্ৰধানমন্ত্ৰী অহাৰ দিনা কিবা এক ঘণ্টা কিবা অনশনৰ কথা কৈছে এক ঘণ্টা দুই ঘণ্টা কিবা এটা অনশনৰ কথা কৈছে এনেকুৱা ধৰণৰ পালমৰা বুদ্ধিৰে জাতিক বিশ্বাসঘাতকতা কৰাটো কেতিয়াও ভাল কথা হোৱা নাই মই ভাবোঁ যে এনেকুৱা এটা ভয়ংকৰ বিপদৰ সময়ত সদৌ অসম ছাত্ৰ সন্থাই প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ সংগঠনৰ লগত আৰু অন্যান্য জাতীয় সংগঠনবিলাকৰ লগত আলোচনা কৰি সঠিক সিদ্ধান্ত গ্ৰহণ কৰি কেন্দ্ৰীয় চৰকাৰক এই কাৰ্যসূচীৰ পৰা বাৰণ কৰিব পৰা ধৰণৰ কাৰ্যসূচী ল'ব লাগে কিন্তু এনেকুৱা লাগিছে সদৌ অসম ছাত্ৰ সন্থাৰ কাৰ্যসূচীখিনি দেখি ঘোষণা কৰা কাৰ্যসূচীখিনি চাই এনেকুৱা লাগিছে যে সদৌ অসম ছাত্ৰ সন্থাই অসম চৰকাৰৰ কথা মতে তেওঁলোকে চৰকাৰে বেয়া নোপোৱা কেইটামান কাৰ্যসূচী ঘোষণা কৰিছে যেন চৰকাৰৰ লগত কথা পাতি লৈছে চৰকাৰৰ নিৰ্দেশত যেন তেওঁলোকে আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছে তেওঁলোকে যেন চৰকাৰে বেয়া নোপোৱাক আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছে তেওঁলোকে যেন চৰকাৰৰ লগত কথা পাতি বুজাবুজিৰ মাধ্যমেৰে এই বস্তুটো পাৰ কৰাই লৈ যাওঁ আৰু এই সময়খিনি পাৰ কৰাই লৈ যাওঁ তেনেকুৱা যেন সদৌ অসম ছাত্ৰ সন্থাই তেনেকুৱা ধৰণৰ পাল মৰা যেন কাৰ্যসূচী এটাৰ ঘোষণা কৰিছে মোৰ এনেকুৱা অনুভৱ হৈছে গতিকে মই সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা উপদেষ্টা মণ্ডলী সভাপতি সাধাৰণ সম্পাদককে ধৰি মই তেখেতসকলক নেতৃবৰ্গক অনুৰোধ জনাম যে আপোনালোকে সঁচাকৈ এনেকুৱা ধৰণৰ আগতেই সদৌ অসম ছাত্ৰ সন্থাৰ ওপৰত এটা বদনাম আছেই যে যোৱাবাৰৰ কা আন্দোলনটোত তেওঁলোকে বিপথে পৰিচালিত কৰিলে বুলি ৰাইজে ভাবে এইবাৰ যিটো কাৰ্যসূচী লৈছেতো এইটোতো আৰু ভয়ংকৰ আৰু বেছি জাতিৰ প্ৰতি বিশ্বাসঘাতকতা আৰু বেছি জাতিৰ প্ৰতি দায়িত্ব জ্ঞানহীনতাৰ পৰিচয় মই ভাবোঁ যে সদৌ অসম ছাত্ৰ সন্থাই কথাখিনি পুনৰ বিবেচনা কৰিব আৰু অন্তত পক্ষে কা বলবৎ হোৱাৰ লগে লগে তেওঁলোকে সৰ্বাত্মক আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিব আৰু অন্তত পক্ষে প্ৰধানমন্ত্ৰী অহাৰ দিনটোত গোটেই অসমত যাতে প্ৰধানমন্ত্ৰীয়ে ইয়াৰ প্ৰতিবাদ হৈছে বুলি বুজি পায় তাৰ ব্যৱস্থা গ্ৰহণ নিশ্চয় কৰিব সদৌ অসম ছাত্ৰ সন্থাই এনেকুৱা এটা জাতীয় সংকটৰ সময়ত এনেকুৱা ধৰণৰ পালমৰা দায়িত্ব জ্ঞান শূন্য আৰু মানুহক দেখুৱাবলৈ পৰা আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰি সদৌ অসম ছাত্ৰ সন্থাই যে এতিয়া আচলতে চৰকাৰৰ কথা মতে কঠোৰ আন্দোলনৰ কাৰ্যসূচীৰ পিনে যাব খোজা নাই বা এইখন চৰকাৰক যে ৰেহাই দিব খুজিছে আৰু চৰকাৰক যে নিৰ্বাচনৰ ওচৰত বিপদত পেলাব খোজা নাই এইটোকে প্ৰতিপন্ন কৰিছে বুলি মই অনুভৱ কৰোঁ